নয়া প্রযুক্তির মাধ্যমে ধানের বীজ রোপণের যন্ত্র প্রদর্শনী কৃষি প্রযুক্তির ব্যবস্থার মাধ্যমে আয়োজন করা হয় প্রদর্শনীটির সমরিয়ার মরাকলসি গ্রামে প্রদর্শনীর আয়োজন করা হয় গ্রাম প্রধানের চাষের জমিতে নয়া পদ্ধতিতে রোপণ করা হয় ধানের বীজ খুজুলি এটা আছে সেই খুজুলিটো কোনোবা মানুহেই চিন্তা কৰি উলিয়াইছে খালি আমি এতিয়া দেখাই দিছোঁ ৰাইজক আমাৰ ডিউচাৰ খোৱাৰ নিচিনাকৈ এইটোত সুবিধাটো হ'ল কি আমি কঠীয়া পাৰিব নালাগে আমি ধানটো চিধাই আমি মাটিত দি দিব পাৰোঁ আৰু তাকো লাইন হিচাপত সাধাৰণতে আমি লাইন কৰিবলৈ কৈ থাকোঁ কিন্তু মানুহবিলাকে লাইন নকৰে কাৰণ খৰচো আছে সময়ো লাগে আৰু কষ্টকৰ লাইন কৰি কৰি ৰছী টানি টানি ৰোৱা গতিকে এই ক্ষেত্ৰত এই দামটোৰ জৰিয়তে আমি সঁজুলিটোৰ জৰিয়তে আমি লাইনত গুটিবিলাক আমি জেগাত পেলাব পাৰোঁ আৰু তাৰ লগে লগে আমাৰ দুটা কাম কমি যায় এটা হ'ল কঠিয়াৰ পৰা আৰু এমাহ ৰখি কঠীয়া ৰোৱাৰ কাৰণে যিখিনি প্ৰস্তুতি মানুহৰ দৰকাৰ হয় সেই খৰচটো কৃষকৰ কমি যায় আৰু সেইটোৱে আমাক বহুত সকাহ দিব কৃষকজনক লাভান্বিত হ'ব আৰু এই যিটো ধান দিছোঁ এইটো নুমলি এইটো কৃষি বিশ্ববিদ্যালয় উলিওৱা এটা ভা উন্নতমানৰ জাত এইটো ভালকৈ যদি আমি তাক পৰিচৰ্যা কৰিব পাৰোঁ বনবাত নোহোৱাকৈ আমি যদি হেৰি তেতিয়া বিছ বিছ মনৰ আশে পাশে বা কেতিয়াবা বেছিও হয় যিহেতু আমাৰ কৃষকখিনি এই ক্ষেত্ৰত মানে পদ্ধতিৰ যিখিনি তেওঁলোকে পৰিচৰ্যা কৰে তেওঁলোক সিদ্ধহস্ত সেই সূত্ৰত তেওঁলোকে এইখিনি ফচল পাব বুলি আমি আশা কৰিছোঁ আৰু এই বস্তুটো যিহেতু যান্ত্ৰিকীকৰণৰ এটা প্ৰথম পদক্ষেপ অহা দিনবিলাকত আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা চৰকাৰৰ জৰিয়তে বাকী মেচিনবিলাক বা যান্ত্ৰিক সঁজুলিবিলাক দিলে আমাৰ কৃষক নিশ্চয় উপকৃত হ'ব